নমস্কাৰ। আগৰ ভিডিঅ'ত আগৰ দুটামান ভিডিঅ'ত মই কিতাপ পঢ়া আনন্দ কিতাপখনৰ বিষয়ে কৈ আছিলোঁ হোমেন বৰগোহাঁই ছাৰৰ। তাতে মানে তেতিয়া মই যিকেইটা দুটামান এপিছ'ড দিছিলোঁ তাতে মগজুৰ বিষয়ে কোৱা হৈছিলে, আৰু আজি যিটো কথা যিখিনি কথা ক'বলৈ ওলাইছিলোঁ তাতো সেই মগজুৰ কথাই কৈছে। বিশেষকৈ মানে ইয়াত কোৱা হৈছে যে মগজুৰ জ্ঞানৰ মানে কি, মগজু হ'ল আমাৰ জ্ঞানৰ ভঁৰাল হিচাপে। ধৰি লওক আমি মানে খাদ্য শস্যৰ লগত তুলনা কৰিছে, আমি খাদ্য শস্য খেতি কৰাৰ পিছত আমি পাওঁ ঠিকেই, কিন্তু তাক যদি আমি সাঁচি নাৰাখোঁ তেতিয়াহ'লে হয়তো পোক পতংগই নষ্ট কৰিব আৰু গতিকে গোটেই বছৰটো চলাত অসুবিধা হ'ব। ঠিক তেনেকৈ আমি যে আমাৰ যিখিনি জ্ঞান আমি অৰ্জন কৰোঁ বিভিন্ন অভিজ্ঞতাৰ পৰা, জ্ঞানখিনি যদি আমি সাঁচি নাৰাখোঁ তেতিয়াহ'লে মানে কি হ'ব, জ্ঞানখিনি এনেই নষ্ট হ'ব। আৰু যাৰ কাৰণে মগজুৱে আমাৰ জ্ঞানৰ ভঁৰাল হিচাপে কাম কৰে আৰু সেই জ্ঞানবোৰ সাঁচি ৰাখে, যিখিনিয়ে মানে ভৱিষ্যত প্ৰজন্মক সহায় কৰে। আমাৰ শৰীৰটো এটা নিৰ্দিষ্ট সময়লৈকে মানে বাঢ়ি থাকে আৰু যেতিয়াই তাৰ সেই মানে বাঢ়াৰ সীমাটো শেষ হয় তাৰ পিছৰ পৰা আকৌ সেই যিখিনি বাঢ়িছিলে সেইখিনি ক্ষয় হ'বলৈ আৰম্ভ কৰে। আৰু আমাৰ মগজুটো যিহেতু আমাৰ শৰীৰৰ এটা অংগ, গতিকে মগজুৰ ক্ষেত্ৰতো সেই একেই প্ৰক্ৰিয়া চলে। বয়স বঢ়াৰ লগে লগে আমাৰ যিটো মানে মগজুৰ যিটো আকাৰ সেইটো কি এনেকুৱা হয় মানে সেইটো তাত এটা মানে উদাহৰণ হিচাপে বুজাবলৈ চেষ্টা কৰা হৈছে। ধৰি লওক মানে আমাৰ এজন ডেকা ল'ৰা আৰু এজন বুঢ়া মানুহৰ মানে ছালৰ ক্ষেত্ৰত যিটো মানে ডিফাৰেঞ্চ একেই ডিফাৰেঞ্চ মগজুৰ ক্ষেত্ৰতো হয়। ধৰক ডেকা ল'ৰাৰ ক্ষেত্ৰত ছালটো পূৰা নিমজ হয় কাৰণ সেইটো বাঢ়িয়ে থাকে তেতিয়ালৈকে, কিন্তু যেতিয়াই বুঢ়া হয় তেতিয়া ছালবোৰ কোচ খাব ধৰে আৰু মগজুৰ ক্ষেত্ৰতো সেই একেই। আচলতে আমাৰ যিটো আমাৰ মগজুটো মানে আমি এনেই মই ভাবিছিলোঁ জেনেৰেলি মানে আমাৰ মগজুটো সমান হয়, কিন্তু যেতিয়া কিতাপখন পঢ়িলোঁ তাৰপিছত গম পাইছোঁ আমাৰ মগজুটো মানে খলা বমা হয়, সমান নহয়। কিন্তু যেতিয়া মানে 60 বছৰমানৰ পৰা কি হয় সেই খোলা বোমাবোৰ মানে ক্ষয় হ'বলৈ আৰম্ভ কৰে আৰু এটা সময়ত নিমজ হৈ যায়গৈ। তেতিয়া মানে সেই তাত যিবিলাক মানে তথ্য জমা হৈ থাকে সেইবোৰ নোহোৱা হৈ যায়। নোহোৱা হৈ যোৱাৰ কাৰণে মানে আমি লাহে লাহে বুঢ়া হোৱাৰ লগে লগে মানুহে কথাবোৰ পাহৰে, কাৰণটো সেইটোৱেই মানে যিহেতু তথ্যবোৰ নোহোৱা হৈ যায় গতিকে মানুহে পাহৰিবলৈ আৰম্ভ কৰে। লাংফেলো নামৰ এজন আমেৰিকান কবি আছিলে, তেওঁ এটা কবিতা আনন্দচন্দ্ৰ আগৰৱালাদেৱে অনুবাদ কৰিছিলে। দিন যায় আহে ৰাতি, আয়ুস গৈছে টুটি, লাহে লাহে চমু চাপি আহিছে মৰণ, সংসাৰ যুঁজৰ ঠাই শুবৰ সকাম নাই, কাঁচি পাৰি যুঁজা সবে কৰি প্ৰাণপণ, এলাহ নিহালি থোৱা বীৰবেশ গাত লোৱা, নহবা মৰাৰ প্ৰায় জ্ঞানৰ সন্তান, নহবা গৰুৰ দৰে খুচিলেহে খোজ ধৰে, ৰণত বীৰেন্দ্ৰ বুলি হোৱা খ্যাতিমান, মহামহাপুৰুষৰ চানেকিৰে জীৱন আমিও কৰিব পাৰোঁ জীৱন গ্ৰহীত, অভিনয় শেষ হ'লে আয়ু বেলি মাৰ গ'লে থৈ যাব পাৰোঁ খোজ সময় বালিত। এইজন মহান কবি লংফেলোৰ যেতিয়া মৃত্যু হৈছিলে, মৃত্যুৰ সময়ত মানে শ্মশানস্থলীত তেওঁৰ বন্ধু বান্ধৱসকল আছিলে, তাৰ ভিতৰত তেওঁ এজন প্ৰিয় বন্ধু মানে দাৰ্শনিক আছিল, তেওঁ এমাৰ্চন নামৰ এজন বন্ধু আছিলে। তেওঁক মানে একদম নলেগলা লগোৱা বন্ধু আছিলে, মানে তেওঁক দুআষাৰ ক'বলৈ কৈছিলে মানে মৃতকৰ প্ৰতি শ্ৰদ্ধা জনাই পেলাই, তেওঁ থিয় হ'ল ক'বলৈ, কিন্তু মানে সেইখিনি সময়তে তেওঁ এটা মহাবিপদত পৰিলে। কি হ'ল মানে তেওঁ যাৰ কথা ক'বলৈ গৈ আছে মানে লাংফেলোৰ কথা, তেওঁৰ নামটো মনত পেলাব পৰা নাই তেওঁ। লাষ্টত তেওঁ মানে ক'বলৈ একদম সৰুৰ পৰা যাৰ লগত একদম নলেগা লগা বন্ধু আছিলে তেওঁৰ নামটো মনত পেলাব পৰা নাই। শেষত তেওঁ ক'লে যে তেওঁ মানে তেওঁকে কথাটোখিনি কৈ পেলাই তেওঁ শেষ কৰি দিয়ে যে তেওঁ এনেকুৱা ভাল আছিলে, কিন্তু তেওঁ লাষ্টৰ নামটো মনত পেলাব নোৱাৰে। এইখিনিতে মোৰ এটা অভিজ্ঞতাৰ কথা কওঁ, মানে মনত পৰিছে আৰু মোৰ ধৰি লওক এনেকুৱা নহয়, মানে কি হয় এবাৰ সৰুতে মই কবিতা আবৃত্তি কৰিব ওলাইছিলোঁ, কবিতা আবৃত্তি কৰি ভাল পাইছিলোঁ মানে, তাৰপিছত ষ্টেজত উঠিলোঁ কবিতা আবৃত্তি কৰিবলৈ, তাৰমানে দুটা স্পীকাৰ আছিলে, এটা স্পীকাৰত মানে মই ফু ফু কৰিলোঁ, সেইটো মানে কাম সেইটোতে মই কবিতা আবৃত্তি কৰিলোঁ। তাৰপিছত মানুহজনে ক'লে যে সেইটোত লাইন দিয়া হোৱা নাই, ইটোত কৰা। তাৰপিছত মই আকৌ ইটোলৈ আহি পেলাই যেতিয়া মানে কবিতা আবৃত্তি যে মই আপোনালোকৰ আগত এটা কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ, কবিতাটোৰ নাম হ'ল, নামটো পাহৰি থাকিলোঁ কবিতাটোৰ, তেনেকুৱা হৈ গৈছিলে। তাৰপিছত মোৰ বন্ধু এজন আছিলে, সি বাহিৰৰ পৰাই চিঞৰিছিলে, কবিতাটোৰ নাম জোক আছিলে, কয় জোক জোক এনেকৈ বুলি কোৱাৰ পিছতহে মোৰ আকৌ মনত পৰিছে। গতিকে বাৰু সেইবোৰ থাকক, সেইবোৰ বেলেগ কথা, কিন্তু মানে এইটো ক্ষেত্ৰতহে ক'বলৈ ওলাইছোঁ বা এমাৰ্চন বা লাংফেলোৰ ক্ষেত্ৰত মানে ক'বলৈ ওলাইছোঁ যে মানে প্ৰতিভাৱান মানুহবিলাকৰ ক্ষেত্ৰতো যে মানে স্মৃতিশক্তি মানে বাধ্য কৰে যে প্ৰভাৱ পেলায়, এইটো এটা প্ৰমাণ মানে, এইটো এটা উদাহৰণ মানে। এইখিনিতো বাৰু বাধ্যকৰ কথা, কিন্তু আমাৰ প্ৰধান সমস্যাটো হ'ল আমাৰ ছাত্ৰ অৱস্থাত মানে আমি স্মৃতিশক্তি কেনেকৈ বৃদ্ধি কৰা যায়। বহুতে টনিক চনিক খায় কিন্তু সঁচাকৈ এইবিলাকে কাম কৰেনে? আমাৰ এজন ছাৰ আছিলে, মই খুব শ্ৰদ্ধা কৰোঁ তেওঁক,
তেওঁ মানে এটা আমাক স্কুলত পঢ়া দিনত এটা কথা কৈছিলে, কৈছে তেওঁ স্মৃতি শক্তি বৃদ্ধি কৰিবৰ কাৰণে ব্ৰেনলিয়া খাই দিছিলে, কৈছে সোনকালে বৃদ্ধি হওক বুলি গোটেইটো খাই দিলোঁ, পিছদিনা মানে গোটেই অলপ অলপ ঢিলা ঢিলা পায়খানা হৈছে, তাৰপৰা একো পৰিৱৰ্তন নাহিল। গতিকে কথা হ'ল মানে কি, শাৰীৰিক ব্যায়ামে যেনেকৈ আমাৰ অংগ প্ৰত্যংগসমূহক মানে কাৰ্যক্ষম কৰি ৰাখে, শক্তিশালী কৰি ৰাখে, মজবুত কৰি ৰাখে, ঠিক তেনেকৈ মানে আমি মগজুটোক যদি আমি সুস্থ কৰি ৰাখিব পাৰোঁ, আমাৰ মগজু যদি শক্তি বঢ়াব বিচাৰোঁ, তেতিয়াহ'লে মানসিক ব্যায়ামটো খুবেই প্ৰয়োজন। আৰু হোমেন বৰগোহাঁই ছাৰে মানে তাত উপায় দিছে কি, যে যদি মানসিক ব্যায়ামৰ মানে এটা মেইন এটা মানে ভাল ব্যায়াম হ'ল দীঘল কবিতা মুখস্থ কৰাটো, সেইটো বোলে এটা মানসিক ব্যায়াম হেনো, মই সেইটো ইয়াতহে গম পাইছোঁ। কিন্তু মই এজন দবা খেলুৱৈ হিচাপে মই এটাই কথাই ক'ব পাৰোঁ, যে যদি আপোনালোকে দবা খেলিব পাৰে বা দবা খেল শিকে, তেতিয়াহ'লে বা আপোনালোকৰ শিশুটিক দবা খেল শিকায়, তেতিয়াহ'লে মই ভাবোঁ ই এক অতি মানে এটা উত্তম মানসিক ব্যায়াম। কাৰণ মই নিজে অনুভৱ কৰোঁ মানে ইমান এটা বেলেগ প্ৰভাৱ পৰে দবা খেলিলে, মানে সম্পূৰ্ণ বেলেগ এখন পৃথিৱীত লৈ আহে, আৰু গম পোৱা যায় যে ই অলপমান মগজুক মানে প্ৰভাৱিত কৰিছে।